নমস্কাৰ, হয় নাম শ্ৰী বিকাশ দে। অঁ, ঘৰ? ঘৰ বালিঘাটত। অঁ, কি হৈছিলে আপোনাৰ? মোৰ গাটো বৰ ঠিক নাছিলে, অঁ ইয়াত আহি ভাল পাইছোঁ। অঁ, কি হৈছিলে নো? কি হৈছিলে মানে মানে বহুত ডাঙৰ বেমাৰ বুলিয়ে ক'ব লাগিব। কেনেকুৱা ধৰণৰ, কি বুলি কৈছে? চিকিৎসা কৰিছিলে? চিকিৎসা কৰিছিলোঁ, হয় হয়, মেডিকেলত থাকিলোঁ বহুত দিন। কাহি কাহি তাৰমানে উশাহ ঘূৰাব নোৱাৰা হৈ যায়, একদম জ্বৰ কিবা অৱস্থা হৈ যায় তাৰমানে। একদম সকলোৱে তাৰমানে আশা এৰি দিছিলে আৰু। এৰি দিয়াৰ কাৰণে উপায় নাপায় মই ৰাতি কি কৰিলোঁ, মেডিকেল তাৰমানে লিগিপুখুৰী হস্পিটেললৈ নিলে, তাত ভাল নহ'লে। তাৰপিছত আকৌ শিৱসাগৰ ডক্টৰ, এইবোৰ প্ৰাইভেট ডক্টৰক দেখুৱালোঁ, ভাল ভাল বুলি ক'লে, তেওঁলোককো দেখুৱালোঁ। তেওঁলোকক দেখুওৱাৰ স্বত্তেও তাৰমানে ভাল নাপালে। তাৰপিছতে আমি 27 তাৰিখ 10 মাহত তাৰমানে হেৰি পৰা আনিছোঁ দেই, শিৱসাগৰ পৰা। অনাৰ পাছত ৰাতিটো কেনেকৈ পাৰ হয় তাৰমানে মোৰ তেনেকুৱা লাগিছে আৰু। অহাৰ পাছত সোমবাৰ দিনাখন নিয়ালে আমি 28 তাৰিখ 10 মাহত আহিছোঁ। আহি পাটনা গৃহলৈ আহিলোঁ। আহি মেলি ইয়াত সোমোৱাৰ লগে লগে ঘৰৰ পৰা আহোঁতে তাৰমানে অৱস্থা নাই আৰু, চবেই তাৰমানে ধৰি মেলি উঠাই আনিছে আৰু ল'ৰাটোক, তেনেকুৱা অৱস্থাত আহিছোঁ। তাৰপিছতে ইয়াত সোমোৱাৰ লগে লগে সি অকণমান ভাল পালে। প্ৰাৰ্থনা কৰাৰ পাছত প্ৰভু মধুৱে সুধিলে তেওঁ কেনেকুৱা পাইছে বুলি, সুধোঁতে ভাল পাইছোঁ বুলি ক'লে আৰু। ইয়ালৈ আহি মই বহুতখিনি উপক্ৰম পালোঁ আৰু ঘৰখনো অকণমান উন্নতি পথত আহিছে, ছোৱালীজনীও শিক্ষাৰ ক্ষেত্ৰত আগুৱাই আহিবলৈ সক্ষম হৈছে। তাৰপিছত ল'ৰাটো তাৰমানে ইয়ালৈ আহিয়ে ভাল পালে, সেইকাৰণে দৰৱ পাতি সকলো এৰি দিলোঁ। এৰি দিয়াৰ পাছত এতিয়া প্ৰভুৱে সুস্থ কৰিলে, সেই প্ৰভুলৈ এতিয়া ইয়ালৈও আহি থাকিবলৈ ধৰিছোঁ আমি। অঁ, তাৰপৰা কি এনে চিকিৎসা কিমান দিন এনেকুৱা ৰোগত আছিলে নো? এই 3 মাহমানে হৈ গ'ল। কাহি থাকে আমি আৰু ভাবিছোঁ এনেই কাহ হৈছে, ঠাণ্ডা সোমাইছে বুলি ভাবিছিলোঁ, কিন্তু তেনেকুৱা নহয়। তাৰপিছত পাছত মানুহে ক'লে যে ইয়াৰ বেলেগহে হৈছে নেকি বুলি ক'লে। বেলেগ হোৱা মানে কি আৰু, অইনফালে ডক্টৰে কথাটো নকয় আৰু, ডক্টৰে কৈছে আমুক কৰিব লাগে, চিলাইনৰ ওপৰত চিলাইন তাৰমানে ব্যৱহাৰ কৰিয়ে থাকে আৰু। তাৰপিছত ভাল নাপালে, নোপোৱাৰ কাৰণে ৰাতিটো আৰু মই কোনোমতে আৰু তাৰমানে কেনেকৈ যোৱাই সেই ইউটিউবত প্ৰাৰ্থনাটো উলিয়াই, কিহে পশ্চিম প্ৰভুটো উলিয়াই কাণত দি থ'লোঁ। দি থোৱাৰ পাছত আৰু তাৰমানে ৰাতিটো পুৱাইছে আৰু, লগালগ গাড়ী এখন মাতি তাৰমানে ইয়ালৈ লৈ আহিছোঁ। মানে ইয়ালৈ বুলি আহিছিলে নে ডিব্ৰুগড়লৈ? নহয়, ডিব্ৰুগড়লৈ বুলিও নিবলৈ লৈছিলে, কোনোবাই কৈছিলে আৰু লগালগ বোলে ডিব্ৰুগড়টো এডমিট কৰি দিবি, তাত সোমোৱাই লৈ। ইয়াৰ ইয়াতে সোমাই যেতিয়া আমি উপশম পালোঁ, পৰিত্ৰাণ পালোঁ, ইয়াৰ পৰা আমি ঘৰলৈহে গ'লোঁ আৰু। অঁ, সেইদিনাখনৰ পৰা সম্পূৰ্ণ সুস্থ? অঁ, সুস্থ। অঁ, এতিয়া সুস্থ হোৱা কিমান দিন হৈছে? সুস্থ হোৱা এই 5 দিনাখনৰ পৰাই ভাল পালে আৰু। তেওঁ ইয়াৰ পৰা নিয়া তেল পানী দিলোঁ। এতিয়া অকণমান কিবা এটা কাঁহিলে বা পেট বিষালে কিবা গাটো হেৰি লাগিলে তেল পানী দি দিওঁ খাবলৈ, সেইবোৰ কৰিয়ে ভাল পাই আছোঁ। গতিকে তেওঁৰ বিনে মই আৰু আনক খুজিব নোৱাৰোঁ আৰু। এতিয়া কি হৈ যায় আগতে কাঁহি কাঁহি চকু টকু ৰঙা হৈ, চকু ৰঙা হৈ তাৰমানে তেজৰ নিচিনা হৈ যায়। অঁ, এতিয়া একো নাই নহয় তেনেকুৱা? এতিয়া নাই। অঁ, মানুহে দেখিয়ে ভয় কৰি খাই গৈছিলে চকু। একেদিনাখনে ভাল হৈছে ন? অঁ, একেদিনাখনে ভাল। হয় হয় হয়, ঈশ্বৰে আশীৰ্বাদ কৰিলে আপোনালোকক। ৰক্ষা কৰিলে। বালিঘাট ঘৰত ন? বালিঘাট শিৱ মন্দিৰ আছে। হয় হয়।